हेलो एवरीवन, वेलकम टू द चैनल। सो आज के भिडियो मैं तुम लोग क्लास इलेवेन मेथ्सर चैप्टर नम्बर थ्री तो पढ़ाई आसो ट्रिगोनोमेट्रिक फंक्शन। सो ट्रिगोनोमेट्रिक चैप्टर तो आज चार नम्बर तो भिडियो है फोर्थ पार्ट। कोनोबा जदि आगर तीन पार्ट चुना ना डेसक्रिप्शन लिंक दी आज चाय ला। आज भिडियो तुम लोग अनुशीलन एक्सरसाइज 3.4 लेके कम्प्लीट करा दिम। गति के कम्प्लीट भिडियो चुना और भिडियो जो कोनोबा फर्स्ट टाइम चाय आसे चैनल तो सब्सक्राइब कर दिया। गति के आज आम ट्रिगोनोमेट्रिक इक्वेशन तो विषय डिस्कस करम। सो तार आगते तुम लोग कटाम बस्तु जानव लगे। सो आम आज कि डिस्कस करम ट्रिगोनोमेट्रिक इक्वेशन। ट्रिगोनोमेट्रिक इक्वेशन ठीक है। इतना तार आगते तुम लोग जानव लगे एट प्रिंसिपल सल्यूशन। प्रिंसिपल प्रिंसिपल सल्यूशन एट जेनेरल सल्यूशन। ইয়া মানে ইয়া মিনিংটো কি জানানে? প্রিন্সিপাল সলিউশন আর জেনারেল সলিউশন আমাক মানে সাইন থিটা ভ্যালুটো দিয়া থাকিব। কিবা এটা আমি থিটাটো উলিয়াব লাগে। ঠিক আছে, প্রিন্সিপাল সলিউশনত কি হয়, থিটাটো জিরোৰ পৰা টু পাই ভিতৰত থাকে। মানে কেনেকৈ হয়, ধৰা জিরো লেস দেন ইকুয়াল টু থিটা লেস দেন টু পাই। মানে প্রিন্সিপাল সলিউশনত থিটাটো জিরোতকৈ ডাঙৰ বা সমান হয়। और लेस देन टू पाई मैंने कि 360 डिग्री है। ये हो गल प्रिंसिपल सल्यूशन मेन पॉइंट। ठीक है, जेनेरल सल्यूशन मैंने सकोबूर अल जिम्मेबी आए पसिबल भेलू अल पसिबल भेलू। इतना एट दूटा एग्जाम्पल कर तुम लोग भल्क क्लियर हम। सो लेट स्टार्ट द एग्जाम्पल्स। मैं एग्जाम्पल नम्बर एट तो कराई दी सबा फार्ष्ट एट्टीन टूर स्टार्ट कर तुम लोग कितब चाह पारा फाइंड द प्रिंसिपल सल्यूशन अफ इक्वेशन साइन एक्स। आम फार्ष्ट प्रिंसिपल सल्यूशन उलियबी चम। ठीक है, प्रिंसिपल सल्यूशन उलियबी कि साइन एक्स इक्वल टू रूट थ्री बाय टू। ठीक है, इतना प्रिंसिपल सल्यूशन मैंने कि आसे जिरोर पर 360 भर। ठीक है, मैं आम तुम साइड ड्र कर सबा इनके ये तो बस्तु सदा मन रख लगे ए एस टी सी इतना 360 भर मैं गोटे आम चार चाह लगे गोटे चार क्वाड्रेंट साइन एक्स इक्वल टू रूट थ्री बाय टू। फार्ष्ट ये चुना इतना प्लास आसने माइनास आसे यू पजिटिव मैं प्लास इतना चाह इतना साइन कत कत प्लास है फार्ष्ट एट है कारण इतना अल पजिटिव और इतना प्लास है मैं इतना साइन पजिटिव। सो आम इतना जीत प्लास आसे गति इतना चालू जो कत कत प्लास हम एट फार्ष्ट क्वाड्रेंट एट सेकेंड क्वाड्रेंट हल हो गल। इतना एन्सार के लिखीम सबा। सो एन्सार लिखोते फार्ष्ट यू लिखा साइन एक्स इक्वल टू रूट थ्री बै टू। इन नर्मेल कि साइन कि डिग्री हमें रूट थ्री बै टू है साइन 60 डिग्री मानने रूट थ्री बै टू हल आम इतना सब पाइट लिखो 60 डिग्री मानने कि पाई बै थ्री। ये बस्तु जो बुझा ना के पाइले आनीस क्या। सो लास्टर क्लास क्या चाह ला डेसक्रिप्शन लिंक आसे बुझी जा। सो साइन कि हम पाई बै थ्री मानने रूट थ्री बै टू हो गल। साइन पाई बै थ्री मानने रूट थ्री बै टू देखो आम एक्स भेलू एट कि पालू पाई बै थ्री पाल ये अक ये सल्यूशन ना और एट हम तक सबा एने के लिखा साइन एक्स इज अल्सो पजिटिव इन सेकेंड क्वाड्रेंट। सेकेंड क्वाड्रेंट ठीक है, इतना सेकेंड क्वाड्रेंट मानने यू इतना कि लिखो आम 180 कारण ये 180 है तार पास माइनास थीटा सेकेंड क्वाड्रेंट 180 माइनास थीटा क्या जो ये बुझा ना लास्टर भिडिओ क्या धुनिया बुझा आसे। सो सेकेंड क्वाड्रेंट 180 माइनास थीटा देयरफॉर साइन इतना थीटा कि पाई बाय थ्री। सो 180 मैं 180 मैंने कि पाई माइनास पाई बाय थ्री इक्वल टू रूट थ्री बाय टू सेम हम। सो साइन कि हम ये जो कर थ्री बोर्ड हम टू पाई टू रूट थ्री बै टू देयरफॉर एक्स वैल्यू कि पाला इतना टू पाई बै थ्री दूटा आल देयरफॉर प्रिंसिपल सल्यूशन। प्रिंसिपल सल्यूशन कि हम एक्स इक्वल टू पाई बै थ्री और टू पाई बै थ्री तैने के मैं और कटाम एग्जाम्पल कर दूम भल्क बुझी जा। प्रिंसिपल सल्यूशन तो पूरा क्लियर कर दूम नेक्स्ट सबा के करे। नेक्स्ट तुम लोग 19 नम्बर एग्जाम्पल तो हल एग्जाम्पल नम्बर 19 तक प्रिंसिपल सल्यूशन उलियब लगे दिया आसे 10x माइनास 1 बाय रूट 3। ठीक है, सो तुम लोग फार्ष्ट काम कि हम क्वाड्रेंट बनवा
কোয়াড্রেন্ট কেটা বনালো ফার্স্ট সেকেন্ড থার্ড ফোর্থ সেকেন্ড কাম কি হব ইয়াত মাইনাস আছে না প্লাস আছে সব লাগে এখিতে কি আছে মাইনাস সিন আছে ঠিক আছে মানে মাইনাস ওয়ান বাই রুট থ্রি আছে তারপর তোমালে ইয়াত চাবা টেন টু কোনকেটা কোয়াড্রেন্টত কি হয় মাইনাস হয় কোনকেটা কোয়াড্রেন্টত মাইনাস হয় ইয়াত অল পজিটিভ মানে সো ইয়াত টেন টু পজিটিভ হব এটু নহব ইয়াত অকল সাইন পজিটিভ সো ইয়াত কি হব টেন টু নেগেটিভ হব হয়ে গেল সেকেন্ড কোয়াড্রেন্টত তারপর ইয়াত টেন টু কি হয় পজিটিভ হয় এইট অকল কস পজিটিভ সো ইয়াত টেন কি হব নেগেটিভ হয়ে গেল সো টেন কিহত কিহত নেগেটিভ পালো এটা সেকেন্ড কোয়াড্রেন্ট আর এটা ফোর্থ কোয়াড্রেন্ট হয়ে গেল এটা নেক্সট কি হব নেক্সট তোমালে চাব লাগবে ওয়ান টেন কি ডিগ্রি হলে ওয়ান বাই রুট থ্রি হয় টেন কি ডিগ্রি হলে ওয়ান বাই রুট থ্রি হয় টেন 30 ডিগ্রি মানে ওয়ান বাই রুট থ্রি কোনোবাই যদি টেন সাইন এইবিল টেবুলবিল মনত রাখব না জানা ডেসক্রিপশনত একটা লিঙ্ক আছে কেনেকে মানে সহজত মনত রাখব পারি শর্টকাট সেইটা চাই লবা সো টেন 30 ডিগ্রি মানে ওয়ান বাই রুট থ্রি আর 30 ডিগ্রি তো আমি পাইত লিখিলে কি হব পাই বাই সিক্স এইটো হয়ে গেল ওয়ান বাই রুট থ্রি হল এটা আমি ইয়াত মাইনাস আনব লাগে এটা চাবা টেন এক্স ইজ নেগেটিভ ইন কোনটো কোনটো সেকেন্ড এন্ড ফোর্থ কোয়াড্রেন্ট সেকেন্ড এন্ড ফোর্থ কোয়াড্রেন্ট হয়ে গেল দেয়ারফোর ইন সেকেন্ড কোয়াড্রেন্ট সেকেন্ড কোয়াড্রেন্টত কি হয় এইটোত কি আছিলে 180 মাইনাস থিটা হয় সো ইয়াত কি হব টেন পাই মাইনাস পাই বাই সিক্স পাই মানে 180 180 মাইনাস থিটা ইকুয়াল টু ওয়ান তেতিয়া কিমান হব মাইনাস ওয়ান বাই থ্রি হব মাইনাস কিয় লিখিছোঁ কাৰণ ছেকেণ্ড কোৱাড্ৰেণ্টত টেনটো মাইনাছ হয় চ' এইটো যদি কৰা তেতিয়া টেন কিমান আহিব ফাইভ পাই বাই ছিক্স আহিব হৈ গ'ল নেক্সট আৰু কিহত কিহত নিগেটিভ হয় ফ'ৰ্থ কোৱাড্ৰেণ্টত ফ'ৰ্থ কোৱাড্ৰেণ্টত এইটো এইটো ফ'ৰ্থ কোৱাড্ৰেণ্ট এইখিনিলৈকে 360 চ' এইখিনি কিমান হ'ব 360 মাইনাছ থিটা এইটো এইটো ফ'ৰ্থ কোৱাড্ৰেণ্টত চ' ফ'ৰ্থ কোৱাড্ৰেণ্টত কি হ'ব টেন 360 মাইনাছ থিটা মানে টু পাই 360 মানে টু পাই মাইনাছ কিমান আছে পাই বাই ছিক্স ইকুৱেল টু মাইনাছ ওৱান বাই থ্ৰী হ'ব হৈ গ'ল এইটো যদি কৰা টেন কিমান আহিব ছিক্স যদি এইটো এল চি এম লৈ কৰা 11 পাই আহিব ইকুৱেল টু মাইনাছ ওৱান বাই থ্ৰী দেৰফৰ প্ৰিন্সিপাল চলিউশ্যন কি কি পালা এক্স ইকুৱেল টু এটা আছিলে ফাইভ পাই বাই ছিক্স এটা আছিলে 11 পাই বাই ছিক্স হৈ গ'ল তেনেকৈ কৰিব লাগে আৰু কেইটামান এক্সাম্পল দি আছোঁ ইয়াৰ পিছত মই তোমালোকক এটা কুৱেশ্যন দিছোঁ ধৰা দিয়া আছে কচ এক্স ইকুৱেল টু মাইনাছ হাফ তোমালোকে উলিয়াব লাগে প্ৰিন্সিপাল চলিউশ্যন ছেইম মেথড প্ৰিন্সিপাল চলিউশ্যন ঠিক আছে এতিয়া আমি কেনেকৈ কৰিম ফাৰ্ষ্ট কাম কি হ'ব আমি কোৱাড্ৰেণ্টকেইটা বনাম এ এছ টি চি হৈ গ'ল ছেকেণ্ড কাম হ'ব আমি ইয়াত চাম প্লাছ আছে নে মাইনাছ আছে কি আছে মাইনাছ ইয়াত কি আছে মাইনাছ চিন আছে চ' এতিয়া মাইনাছ ক'ত ক'ত হ'ব কচ ইয়াত অল পজিটিভ গতিকে ইয়াত কচ মাইনাছ হ'ব নোৱাৰে ইয়াত অকল ছাইন পজিটিভ চ' ইয়াত কচটো মাইনাছ হ'ব কোনটো কোৱাড্ৰেণ্টত ছেকেণ্ড কোৱাড্ৰেণ্টত ইয়াত টেন পজিটিভ গতিকে ইয়াত কচ কি হ'ব মাইনাছ হ'ব থাৰ্ড কোৱাড্ৰেণ্ট ইয়াত কচ পজিটিভ গতিকে ইয়াত মাইনাছ হ'ব নোৱাৰে চ' আমি ক'ত ক'ত পালোঁ এনচাৰ কেনেকৈ লিখিম চাবা ফাৰ্ষ্ট লিখি ল'বা কচ কিমান ডিগ্ৰী হ'লে পাই হাফ হয় কচ কিমান ডিগ্ৰী হ'লে হাফ হয় কচ 60 ডিগ্ৰী হ'লে হাফ হয় আৰু হাফ মানে কি কি 60 ডিগ্ৰী মানে কি পাই বাই থ্ৰী হৈ গ'ল এইটো লিখি ল'লোঁ তাৰপিছত লিখিবা কচ এক্স কি আছে নিগেটিভ আছে চ' নিগেটিভ ইন কোনটো কোৱাড্ৰেণ্ট ছেকেণ্ড এণ্ড থাৰ্ড কোৱাড্ৰেণ্ট ছেকেণ্ড এণ্ড থাৰ্ড কোৱাড্ৰেণ্ট দেয়াৰফৰ ইন ছেকেণ্ড কোৱাড্ৰেণ্ট ছেকেণ্ড কোৱাড্ৰেণ্টত চাম কচ ছেকেণ্ড কোৱাড্ৰেণ্টত কি লিখোঁ আমি 180 মাইনাছ থিটা মানে পাই মাইনাছ থিটা চ' পাই মাইনাছ কিমান আছে পাই বাই থ্ৰী ইকুৱেল টু মাইনাছ হ'ব চ' মাইনাছ হাফ চ' এইটো যদি কৰা কচ এল চি এম লৈ কৰিলে টু পাই বাই থ্ৰী হ'ব ইকুৱেল টু মাইনাছ হাফ এটা হ'ব এক্স টু পাই বাই থ্ৰী আৰু এটা কোনটো কোৱাড্ৰেণ্ট থাৰ্ড
থার্ড কোয়াড্রেন্ট, ঠিক আছে? সো থার্ড কোয়াড্রেন্টত কস, থার্ড কোয়াড্রেন্টত কি হবো, এখিনিলেকে 180 এফালে আহিছা, সো কি লিখিব লাগিব, 180 প্লাস থিটা, সো মানে পাই প্লাস থিটা, মানে পাই প্লাস থিটা কিমান আছে, পাই বাই 3 ইকুয়াল টু মাইনাস হাফ, সো এইটো যদি এলসিএম লৈ কৰা কস 4 পাই বাই 3 হ'ব ইকুয়াল টু মাইনাস হাফ, দেয়ারফর এক্স কিমান হ'ব, 4 পাই বাই 3, এক্স হ'ব 4 পাই বাই 3, সো দুটা ভ্যালু পালা, এটা এক্স হ'ব 2 পাই বাই 3, এটা 4 পাই বাই 3, ঠিক আছে? আই হোপ তোমালোকৰ প্ৰিন্সিপাল ভ্যালু ওলোৱা কনসেপ্টটো ভালকৈ ক্লিয়াৰ হৈ গৈছে। এতিয়া আমি নেক্সট চাম জেনেৰেল সলিউশন কেনেকৈ উলিয়ায়, জেনেৰেল সলিউশন, এইখিনি এতিয়ালৈকে আমি প্ৰিন্সিপাল সলিউশন উলিয়ালোঁ, এবাৰ জেনেৰেলটো চাম। জেনেৰেল সলিউশন উলিয়াবৰ কাৰণে তোমালোকে তিনিটা ফৰ্মুলা মনত ৰাখা, জাষ্ট তিনিটা ৰাখিলেই হ'ল, তিনিটা ফৰ্মুলা মনত ৰাখা। ফাৰ্ষ্টটো হ'ল, যদি চাইন এক্স ইকুৱেল টু চাইন ৱাই হয়, কি কৈছোঁ, চাইন এক্স যদি চাইন ৱাই হয় তেতিয়া কি হয়, এক্সৰ ভেলু কিমান হয় জানানে, এন পাই প্লাছ মাইনাছ 1 হোল টু দি পাৱাৰ এন ৱাই, ঠিক আছে? পুৰা ফৰ্মুলা মনত ৰাখিব লাগিব, এন পাই প্লাছ মাইনাছ 1 ওপৰত এন ইনটু ৱাই, য'ত এন বিলংছ টু জেড, মানে এন কেন বি এনি ইণ্টিজাৰ, এনি ইণ্টিজাৰ মানে মাইনাছ 1 প্লাছ 1 0 মাইনাছ 5 5 এনি ইণ্টিজাৰ ভেলু হ'ব পাৰে, ঠিক আছে? এন কেন বি এনি ইণ্টিজাৰ, অসমত অখণ্ড সংখ্যা বুলি কোৱা হয়। চ' ছেকেণ্ডত আছে, যদি কছ এক্স ইকুৱেল টু কছ ৱাই হয় তেতিয়া কি হয়, এইকেইটা ফৰ্মুলা জাষ্ট লিখি ৰাখা, মনত ৰাখিলে হ'ল, এক্স ইকুৱেল টু 2 এন পাই প্লাছ মাইনাছ ৱাই হৈ গ'ল, য'ত এন বিলংছ টু জেড, আৰু টেন এক্স ইকুৱেল টু যদি টেন ৱাই হয় কি হ'ব, এক্স ইকুৱেল টু এন পাই প্লাছ ৱাই হৈ গ'ল, এন বিলংছ টু জেড। জাষ্ট এই তিনিটা ফৰ্মুলা মনত ৰাখা, তোমালোকে ত্ৰিগণমিতিক ইকুৱেশ্যনৰ গোটেইবোৰ পাৰিবা, ঠিক আছে? ত্ৰিগণমিতিক ইকুৱেশ্যন এই তিনিটা মনত ৰাখিলে হ'ল। এতিয়া ইয়াৰ ওপৰত কেনেকৈ অংকবিলাক আহিব সেনেকুৱা মই দেখাইছোঁ এক্সাম্পলবিলাক, ঠিক আছে? চ' ফাৰ্ষ্ট এক্সাম্পলটো হ'ল সহজবিলাকৰ পৰা ষ্টাৰ্ট কৰিছোঁ। ফাৰ্ষ্টটো হ'ল ধৰা এনেকৈ এক্সাম্পল নাম্বাৰ 20 তোমালোকৰ বুকৰ, কি আছে, চাইন এক্স ইকুৱেল টু মাইনাছ ৰুট 3/2, ইউ হেভ টু ফাইণ্ড দ্য জেনেৰেল সলিউশ্যন, জেনেৰেল সলিউশ্যনবিলাক উলিয়াব লাগে। চ' কেনেকৈ কৰিম আমি, এইটো কেনেকৈ কৰিম, এতিয়া সেইটো চাবা। চ' ফাৰ্ষ্ট আমি লিখি ল'লোঁ চাইন এক্স ইকুৱেল টু মাইনাছ ৰুট 3/2, এতিয়া চাইন এক্স মাইনাছ আছে, কোনটো কোৱাড্ৰেণ্টত মাইনাছ হয় সেইটো চাবা, ইয়াত চাইন পজিটিভ, ইয়াতো পজিটিভ, ইয়াত মাইনাছ হ'ব, ঠিক আছে? চ' এইটো কোৱাড্ৰেণ্ট ধৰা, ইয়াত কিমান হয়, 180 প্লাছ থিটা হয়, হয়নে? চ' আমি চাইন, চাইন এনেই কিমান ডিগ্ৰী হ'লে ৰুট 3/2 হয়, পাই বাই 3, চাইন 60 ডিগ্ৰী হ'লে ৰুট 3/2 হয়, ঠিক আছে? এতিয়া আমি মাইনাছ আনিব লাগে, চ' মাইনাছ আনিবৰ কাৰণে এইটো কোৱাড্ৰেণ্টত হ'ব, চ' এইটো কোৱাড্ৰেণ্টত কেনেকৈ লিখিবা, চাইন 180 প্লাছ থিটা মানে পাই প্লাছ পাই বাই 3 কিমান হ'ব, তেতিয়া মাইনাছ ৰুট 3/2, দেয়াৰফৰ চাইন এইটো যদি কৰা 4 পাই বাই 3 হ'ব, কিমান হ'ব, মাইনাছ ৰুট 3/2 হৈ গ'ল। আই হোপ তোমালোকে বস্তুটো বুজি পাইছা, হ'ল মাইনাছ ৰুট 3/2, দেয়াৰফৰ চাইন এক্স ইকুৱেল টু মাইনাছ ৰুট 3/2 দিয়া আছে, এইটো দিয়া আছে, ইকুৱেল টু কি পালোঁ আমি, চাইন 4 পাই বাই 3, চাইন 4 পাই বাই 3, দেয়াৰফৰ কি পালোঁ, চাইন এক্স ইকুৱেল টু চাইন 4 পাই বাই 3। এইকেইটা এটা কথা কৈ থওঁ, এই চাইন ইয়াতো মাইনাছ হয়, ইয়াতো মাইনাছ হয়, হয়নে নহয়, এইটো কোৱাড্ৰেণ্টতো চাইন মাইনাছ হয়, 360 মাইনাছ থিটা, যিকোনো এটা ধৰিলেই হ'ল, ইয়াত এইটো ধৰিলেই হ'ল বা এইটো ধৰিলেই হ'ল, এনচাৰটো অকণমান বেলেগ ওলাব পাৰে কিন্তু দুইটাই শুদ্ধ হ'ব। চ' যিকোনো মানে তোমালোকে মেইনলি সৰুটো ধৰিব ট্ৰাই কৰিবা, যোনটো সৰু হয়, এইটো সৰু হয় চ' সেইটো কাৰণে এইটো ধৰিছোঁ, ঠিক আছে? এতিয়া চাইন এক্স ইকুৱেল টু চাইন 4/3 হ'ল। এতিয়া আমি অলপ আগতে ফৰ্মুলাটো চাইছিলোঁ, চাইন এক্স ইকুৱেল টু চাইন ৱাই হ'লে কি আছিলে, তোমালোকে এইটো মনত পেলোৱাচোন, চাইন এক্স ইকুৱেল টু চাইন ৱাই, সেইকেইটা ফৰ্মুলা লিখি ৰাখা,
হেগেটা ইউজ হবো তিনটা ফর্মুলা যে কইছিল জাস্ট কি আসলে সাইন এক্স ইকুয়াল টু যদি সাইন ওয়াই হয় তেতিয়া এক্স কিমান আসলে এন পাই প্লাস মাইনাস ওয়ান হোল টু দি পাওয়ার এন ওয়াই এন বিলংস টু জেড দেয়ারফর ইয়াত কিমান আছে সাইন এক্স ইকুয়াল টু সাইন ফোর পাই বাই থ্রি সো দেয়ারফর এক্স কিমান হব এনেকে লিখি লব লাগিলে হেয়ার ওয়াই কিমান আছে ফোর পাই বাই থ্রি দেয়ারফর এক্স কিমান হব এন পাই প্লাস মাইনাস ওয়ান হোল টু দি পাওয়ার এন ইন্টু ওয়াই ওয়াই জায়গাত কি দিবা ফোর পাই বাই থ্রি এন বিলংস টু জেড এইটো লিখিবা এইটো ইম্পৰ্টেণ্ট হয় হৈ গ'ল চ' এইটো হ'ল এনচাৰটো একদম সহজ হয় ঠিক আছে ইয়াৰ পিছত আৰু এটা কৰাই আছোঁ চাবা এক্সাম্পল নম্বৰ টুৱেণ্টি ওৱান এক্সাম্পল নম্বৰ টুৱেণ্টি ওৱান কি দিয়া আছে কছ এক্স ইকুৱেল টু কছ এক্স ইকুৱেল টু হাফ আছে ইয়াত প্লাছ থাকিলেতো কথাই নাই ডাইৰেক্ট লিখিলেই হ'ল জেনেৰেল চলিউশ্যন উলিয়াব লাগে কস এক্স ইকুৱেল টু হাফ কস কিমান ডিগ্ৰী হ'লে হাফ হয় ছিক্সটি ডিগ্ৰী হ'লে হাফ হয় ডেট মিনছ কস কিমান ডিগ্ৰী ছিক্সটি ছিক্সটিত মানে কিমান পাই বাই থ্ৰী ইকুৱেল টু হাফ ডেৰফৰ আমি কিমান পালোঁ কছ এক্স ইকুৱেল টু কছ পাই বাই থ্ৰী হেয়াৰ ওৱাই ইকুৱেল টু পাই বাই থ্ৰী ঠিক আছে এতিয়া আমি অলপ আগতে পাইছিলোঁ কছ এক্স ইকুৱেল টু যদি কছ ওৱাই হয় এক্স কিমান হয় ফৰ্মুলাটো ছেকেণ্ড ফৰ্মুলাটো আছিলে কছ এক্স ইকুৱেল টু যদি কছ ওৱাই হয় এক্স হ'ব টু এন পাই প্লাছ মাইনাছ টু এন পাই প্লাছ মাইনাছ ওৱাই হৈ গ'ল দেয়াৰ ফ'ৰ এক্স কিমান হ'ব টু এন পাই প্লাছ মাইনাছ ইয়াত ওৱাই জেগাত কি আছে পাই বাই থ্ৰী চ' পাই বাই থ্ৰী এন বিলংছ টু জেড এইটো হ'ব তোমাৰ ফাইনেল এনচাৰটো হৈ গ'ল একদম সহজ হয় এতিয়া তোমালোকৰ এক্সাৰচাইজ থ্ৰী পইণ্ট ফ'ৰৰ মই যেনেকৈ কৰাই দিছোঁ তোমালোকে থ্ৰী পইণ্ট ফ'ৰৰ গোটেইকেইটাই কৰিব পাৰিবা মই থ্ৰী পইণ্ট ফ'ৰৰ চাৰি নম্বৰ কুৱেশ্যনটো কৰাই দিছোঁ অকণমান টান চাই এটা কছেক এক্স ইকুৱেল টু মাইনাছ টু আছে তুমি প্ৰিন্সিপাল চলিউশ্যনো উলিয়াব লাগে জেনেৰেল চলিউশ্যনো উলিয়াব লাগে ফাৰ্ষ্ট আমি প্ৰিন্সিপাল চলিউশ্যনটো উলিয়াওঁ প্ৰিন্সিপাল ঠিক আছে ফাৰ্ষ্ট আমি প্ৰিন্সিপাল চলিউশ্যনটো উলিয়াম চ' এইটো কেনেকৈ উলিয়াম চাবা ইয়াত আছে কছেক এক্স ইকুৱেল টু মাইনাছ টু আমি ধৰা কছেক এক্স ধৰিলোঁ কছেক্স কছেক কিমান হ'লে টু হয় এতিয়া তোমালোকে ধৰা কছেকৰ টেবুলখন নাজানা চ' তাৰ সহজ উপায় কি কছেক মানে কি হয় ওৱান বাই চাইন হৈ গ'ল আৰু ইয়াত টু আছে মানে ওৱান বাই টু হ'ল মানে কি মই কি ক'লোঁ কছেক এক্স ইকুৱেল টু ওৱান বাই চাইন এক্স ঠিক আছে আৰু সেইটো ভেলু কিমান দিয়া আছে টু ডেফৰ ইয়াৰ পৰা যদি কৰা চাইন এক্স কিমান হ'ব হাফ হ'ব এতিয়া চাইন কিমান ডিগ্ৰী হ'লে হাফ হয় থাৰ্টি ডিগ্ৰী হ'লে ডেট মিনছ পাই বাই ছিক্স চাকিতে পাই বাই ছিক্স লিখা হৈ গ'ল বুজি পালা কছেক পাই বাই ছিক্স হ'লে টু হয় ইয়াত আছে মাইনাছ চ' আমি চাব লাগিব কোনটোত মাইনাছ হয় এতিয়া চাবা মাইনাছ আছে ইয়াত অল পজিটিভ গতিকে ইয়াত হ'ব নোৱাৰে ইয়াত চাইন পজিটিভ হয় আৰু চাইনৰ উল্টা কছেক চ' কছেকটো ইয়াত পজিটিভ হ'ব ইয়াত হ'ব নোৱাৰে ইয়াত অকল টেন পজিটিভ চ' ইয়াত মাইনাছ হ'ব কছেকটো ইয়াত অকল কছ পজিটিভ আৰু ইয়াত কছেকটো মাইনাছ হ'ব চ' কি লিখিবা ইয়াৰ ফ'ৰ কছেক এক্স ইজ নিগেটিভ ইন থাৰ্ড এণ্ড ফ'ৰ্থ কোৱাড্ৰেণ্ট হৈ গ'ল থাৰ্ড আৰু ফ'ৰ্থ কোৱাড্ৰেণ্টত নিগেটিভ ইয়াৰ আমি এতিয়া চাম কেনেকৈ কৰিম আগৰটো নিচিনাই থাৰ্ড কোৱাড্ৰেণ্টত কি হয় এইখিনিলৈকে ওৱান এইট্টি ফালে গ'লে ওৱান এইট্টি প্লাছ থিটা হ'ল ফ'ৰ্থ কোৱাড্ৰেণ্টত কি হয় এইখিনিলৈকে থ্ৰী ছিক্সটি এইফালে আহিলে থ্ৰী ছিক্সটি মাইনাছ থিটা হৈ গ'ল এতিয়া কছেক এক্স নিগেটিভ ইন থাৰ্ড এণ্ড ফ'ৰ্থ কোৱাড্ৰেণ্ট চ' আমি থাৰ্ড কোৱাড্ৰেণ্টত উলিয়াওঁ ফাৰ্ষ্ট কছেক কিমান আছে থাৰ্ড কোৱাড্ৰেণ্টটোৰ ওৱান এইট্টি প্লাছ থিটা মানে পাই প্লাছ পাই বাই ছিক্স কিমান হ'ব মাইনাছ টু হ'ব ইয়াৰপৰা কছেক কিমান হ'ব ছেভেন পাই বাই ছিক্স
সো কসেক 7 পাই বাই 6 মানে মাইনাস 2 দেরফর এটা এক্স কিমান পালো 7 পাই বাই 6 হয়ে গেল ফোর্থ কোয়াড্রেন্টত কসেক 360 মাইনাস থিটা মানে 360 মানে 2 পাই মাইনাস পাই বাই 6 মাইনাস 2 ঠিক আছে কসেক এটা যদি আমি এলসিএম লৈ কৰো কিমান হ'ব 6 12 পাই মাইনাস পাই মানে 11 পাই মাইনাস 2 therefore x কিমান হ'ব ইয়াত 11 পাই বাই 6 সো দুটা ভ্যালু পালো 7 পাই বাই 6 11 পাই বাই 6 এবলা কি হয় প্রিন্সিপাল সলিউশন হগল প্রিন্সিপাল সলিউশন উলিয়ালো ইয়া পিছৰ কামটো কি হ'ল জেনেৰেল সলিউশন উলিবা সো এতিয়া আমি জেনেৰেল সলিউশন খিনি উলিয়াম হেতু কেনেকে উলিয়াম সাবা ইয়া পিছত তোমালোকে উলিয়াব লাগে জেনেৰেল সলিউশন ঠিক আছে কি দিয়া আছে কসেক x ইকুয়াল টু মাইনাস 2 ঠিক আছে মাইনাস 2 দিয়া আছে এতিয়া আমি ইতালৈকে যিমান জেনেৰেল সলিউশনৰ ফৰ্মুলা চালো এটা কি আছিলে সাইন এক্স ইকুৱেল টু সাইন ৱাই এটা কস এক্স ইকুৱেল টু কস ৱাই আৰু টেন এক্স ইকুৱেল টু টেন ৱাই কিন্তু আমি কসেকৰটো নাজানো চ' কসেকৰটো কেনেকৈ কৰিম চ' তাৰ কাৰণে আমি কি কৰিম কসেকটো উল্টাই দিবা চাইনত লৈ যোৱা তেতিয়া সাইন এক্স ইকুৱেল টু সাইন ৱাইত উলিয়াই দিব পাৰিম মই কি কৈছোঁ কসেক এক্স কসেক এক্স ইকুৱেল টু ওৱান বাই চাইন এক্স হৈ গ'ল ইকুৱেল টু কিমান দি আছে মাইনাছ টু দেৰফৰ ওৱান বাই চাইন এক্স কিমান হ'ব মাইনাছ টু এতিয়া এইটো যদি কৰা মাইনাছ টু চাইন এক্স ইকুৱেল টু ওৱান চ' এইবাৰ চাইন এক্স কিমান হ'ব মাইনাছ হাফ হৈ গ'ল ইয়াৰ পৰা এতিয়া চাইন এক্সৰ ভেলু উলিয়াই দিয়া তাৰপিছত এইটো ফৰ্মুলা এপ্লাই কৰি দিয়া চ' কেনেকৈ কৰিম আগতে যেনেকৈ কৈছিলোঁ ঠিক আছে ফাৰ্ষ্ট আমি চাই ল'ম ইয়াত মাইনাছ আছে চ' কোনটো কোৱাড্ৰেণ্টত মাইনাছ হয় ইয়াত চাইন প্লাছ ইয়াত প্লাছ চ' মাইনাছ কোনটোত হ'ব এইটোত হৈ গ'ল আৰু এইটো কোৱাড্ৰেণ্ট মানে কিমান হয় 180 প্লাছ থিটা হ'ল এতিয়া চাইন এনেই কিমান ডিগ্ৰী হ'লে হাফ হয় 30 ডিগ্ৰী হ'লে মানে চাইন পাই বাই 6 হ'লে হাফ হয় কিন্তু আমাক মাইনাছ লাগে চ' মাইনাছ কোনটো কোৱাড্ৰেণ্টত থাৰ্ড কোৱাড্ৰেণ্ট ইয়াৰপৰা কি হ'ব চাইন 180 প্লাছ থিটা ডেট মিনছ পাই প্লাছ পাই বাই 6 ইকুৱেল টু মাইনাছ হাফ হৈ গ'ল চ' কিমান হ'ব চাইন 7 পাই বাই 6 হ'ব ইকুৱেল টু মাইনাছ হাফ ঠিক আছে এতিয়া আমি চাইন এক্স ইকুৱেল টু মাইনাছ হাফ পাইছিলোঁ চাইন 7 পাই বাই 6 ইকুৱেল টু মাইনাছ হাফ পালোঁ দেৰফৰ এক্স কিমান হ'ব 7 পাই বাই 6 হ'ব আগতে যেনেকৈ কৰিছিলোঁ চ' এক্স কিমান হ'ব 7 পাই বাই 6 হৈ গ'ল ডেট মিনছ আমি কি আমি কেনেকৈ লিখিব পাৰোঁ বস্তুটো চাইন এক্স ইকুৱেল টু চাইন 7 পাই বাই 6 এনেকৈ লিখিব আগতো যেনেকৈ জেনেৰেল চলিউশ্যন উলিয়াইছিলোঁ তেনেকৈ লিখিছোঁ চাইন এক্স ইকুৱেল টু চাইন 7 পাই বাই 6 এতিয়া চাইন এক্স ইকুৱেল টু চাইন ৱাইৰ ফৰ্মুলাটো জানা অলপ আগতে ক'লোঁ পিছত মই ভালকৈ লিখি দিছোঁ তোমালোকে এইখিনি নোট কৰি লোৱা হৈ গ'ল ভিডিঅ'টো পজ কৰি নোট কৰি ল'বা চ' আমি কিমান পালোঁ চাইন এক্স ইকুৱেল টু চাইন 7 পাই বাই 6 দেৰফৰ ইয়াত ৱাই কিমান হ'ব 7 পাই বাই 6 হৈ গ'ল এতিয়া আমি কি জানো চাইন এক্স ইকুৱেল টু যদি চাইন ৱাই হয় এক্স কিমান হয় চাইন এক্স ইকুৱেল টু চাইন ৱাই হ'লে এক্স কিমান হ'ব এন পাই ফৰ্মুলাটো আছিলে যে মাইনাছ ওৱান হোল টু দি পাৱাৰ এন ৱাই ৱেৰ এন বিলংছ টু জেড ইয়াত ৱাই কিমান আছে 7 পাই বাই 6 দেৰফৰ এক্স কিমান হ'ব এন পাই প্লাছ মাইনাছ ওৱান হোল টু দি পাৱাৰ এন ৱাই জেগাত 7 পাই বাই 6 হৈ গ'ল এন বিলংছ টু জেড এইটো হৈ গ'ল জেনেৰেল চলিউশ্যন সেনেকৈ উলিয়াই চ' আই হোপ তোমালোকে প্ৰিন্সিপাল জেনেৰেল যেনেকুৱা কুৱেশ্যন নাহক চব কৰিব পাৰিবা একদম সহজকৈ বুজাই দিছোঁ ইয়াতকৈ সহজ আৰু বুজাব নোৱাৰি আৰু এতিয়া এক্সাৰচাইজৰ বাকীকেইটা কুৱেশ্যন কৰাই দিওঁ ইয়াৰ পিছত তোমালোকৰ এক্সাৰচাইজৰ 5 নম্বৰ কুৱেশ্যনটো চাবা কুৱেশ্যন নম্বৰ 5 তাত কি দিয়া আছে কছ 4x ইকুৱেল টু কছ 2x তোমাক কি উলিয়াব লাগে জেনেৰেল চলিউশ্যন ঠিক আছে চ' এইটো কেনেকৈ কৰিম কছ 4x মাইনাছ কছ 2x হৈ গ'ল ইকুৱেল টু 0 এতিয়া কছ এ মাইনাছ কছ বি ফৰ্মুলাটো মই নেক্সট ক্লাছত কৈছোঁ লাষ্ট ক্লাছত কৈছিলোঁ কছ এ মাইনাছ কছ বি অলৰেডি লিখোৱা আছে এইবিলাক ফৰ্মুলা যদি কোনোবাই চোৱা নাই ডেছক্ৰিপশ্যনত লিংক আছে চাই লোৱা গোটেইবিলাক ফৰ্মুলা ইম্পৰ্টেণ্ট হয় কছ এ মাইনাছ কছ বি ইয়াৰ ফৰ্মুলাটো কি মাইনাছ 2 চাইন এ প্লাছ বি বাই 2 এয়া মনত ৰাখিবই লাগিব
কেনেকে মনত রাখিব লাগে মই হেতু কোৱাস সাইন এ মাইনাস বি বাই টু হৈ গ'ল ইয়াত কস ফোর এক্স মাইনাস টু এক্স ইয়াত এ কিমান ফোর এক্স বি কিমান টু এক্স হৈ গ'ল দেয়ারফর আমি কিমান হ'ব এইটো মাইনাস টু সাইন ফর্মুলাটো লিখি লৈছোঁ এ প্লাস বি বাই টু সাইন এ মাইনাস বি বাই টু ইকুয়াল টু জিরো সো মাইনাস টু সাইন এ প্লাস বি মানে ফোর এক্স প্লাস টু এক্স কিমান হ'ব সিক্স এক্স বাই টু সাইন এ মাইনাস বি ফোর এক্স মাইনাস টু এক্স কিমান হ'ব টু এক্স বাই টু সেইটো যদি কৰা কিমান হ'ব মাইনাস টু সাইন থ্রি এক্স ডট সাইন এক্স ইকুয়াল টু জিরো মাইনাস টু এফালে লৈ যোৱা কিমান হ'ব তেতিয়া সাইন এক্স সাইন থ্রি এক্স সাইন এক্স ইকুয়াল টু জিরো বাই মাইনাস টু মানে কিমান হ'ব জিরো হৈ গ'ল সো আমি কি কি পালোঁ সাইন থ্রি এক্স ডট সাইন এক্স ইকুয়াল টু জিরো দেয়ারফর কি হ'ব সাইন থ্রি এক্স ইকুয়াল টু জিরো অর সাইন এক্স ইকুয়াল টু জিরো কারণ ইয়াৰ ভিতৰত যিকোনো এটা জিরো হ'ব লাগিব তেতিয়া সেইটো জিরো হ'ব সো সাইন থ্রি এক্স ইকুয়াল টু জিরো সো মই আপোনালোকৰ ফার্স্ট ক্লাছতে অলরেডি এইটো কথা কোৱা আছে যদি কোনোবাই যদি সেইটো কাৰণে কৈছোঁ লাষ্টৰ ক্লাছকেইটা চোৱা নাই ডিছক্ৰিপশ্যনত আছে দি লিংক চাই লোৱা সাইন এক্স যদি জিরো হয় তেতিয়া এক্সটো কিমান হয় এন পাই হয় মন ৰাখিবা ঠিক আছে এন পাই জেনেৰেল সলিউশ্যন সো ইয়াত সাইন থ্রি এক্স ইকুয়াল টু জিরো দেয়ারফর থ্রি এক্স কিমান হ'ব এন পাই হৈ গ'ল এন বিলংস টু জেড সো এক্স কিমান হ'ব ইয়াত এন পাই বাই থ্রি এন বিলংস টু জেড হ'ল তাৰপিছত আমি এতিয়া এইটোৰ কাৰণে কৰিলোঁ এইটো কাৰণেও কৰিব লাগিব সাইন এক্স ইকুৱেল টু জিৰ' দেয়ারফর এক্স কিমান হ'ব এন পাই এইটো কোৱা আছে দেয়ারফর এন বিলংস টু জেড কমা এন বিলংস টু জেড দেয়ারফর আমি এক্সৰ ভেলু দুটা পালোঁ এবাৰ এইটো এন পাই বাই থ্রি এবাৰ এন পাই সেইটো হ'ল ইয়াৰ চলিউশ্যনটো জেনেৰেল চলিউশ্যন ঠিক আছে চ' আই হোপ তোমালোকে বুজি পাইছা আৰু কেইটামান এক্সাম্পল কৰাই দিওঁ ইয়াৰ কুৱেশ্যনবিলাক কৰাই দিওঁ নেক্সট কুৱেশ্যনটো আছে ছিক্স ছিক্স নম্বৰটো চাবা কছ থ্রি এক্স প্লাছ কছ এক্স মাইনাছ কছ টু এক্স ইকুৱেল টু জিৰ' সেইটো আছে চ' এইটো আমি কেনেকৈ কৰিম ফাৰ্ষ্ট এইটো এইটো কৰা কছ থ্রি এক্স প্লাছ কছ এক্স হৈ গ'ল মাইনাছ কছ টু এক্স ইকুৱেল টু জিৰ' লিখি লৈছোঁ এতিয়া কছ এ প্লাছ কছ বি ফৰ্মুলা কোৱা আছে লাষ্ট ক্লাছত কছ এ প্লাছ কছ বি কিমান হয় টু কছ এ প্লাছ বি বাই টু কছ এ মাইনাছ বি বাই টু অলৰেডি কোৱা আছে সেইটো কিমান হ'ব তেতিয়া টু কছ এ এ প্লাছ বি বাই টু মানে থ্রি এক্স প্লাছ এক্স বাই টু ডট কছ এ মাইনাছ বি বাই টু মানে থ্রি এক্স মাইনাছ এক্স হৈ গ'ল মাইনাছ এইটো এনেকৈ থাকিব দিয়া কছ টু এক্স চ' এইটো যদি মই কৰোঁ কিমান হ'ব টু কছ ফ'ৰ এক্স বাই টু মানে কিমান হ'ব টু এক্স হ'ব ডট কছ থ্রি এক্স মাইনাছ এক্স মানে টু এক্স হ'ব টুৰে ডিভাইড কৰিলে অকল এক্স থাকিব মাইনাছ কছ টু এক্স হৈ গ'ল চ' ইয়াত চোৱা ইয়াতো কছ টু এক্স আছে ইয়াতো কছ টু এক্স আছে চ' কমন লৈ লওঁ কছ টু এক্স ইয়াত কিমান থাকিব তেতিয়া টু কছ এক্স মাইনাছ ওৱান ইকুৱেল টু জিৰ' হৈ গ'ল দেয়াৰফৰ কি হ'ব আইডাৰ কছ টু এক্স ইকুৱেল টু জিৰ' হ'ব মানে এইটো জিৰ' হ'ব অৰ এই গোটেইটো জিৰ' হ'ব টু কছ এক্স মাইনাছ ওৱান ইকুৱেল টু জিৰ' মানে কি হ'ল কছ টু এক্স ইকুৱেল টু জিৰ' হ'ল অৰ ইয়াৰ পৰা যদি কৰা কছ এক্স ইকুৱেল টু হাফ হ'ল হৈ গ'ল এতিয়া আমি জেনেৰেল চলিউশ্যন উলিয়াব লাগে মানে দুইটাৰ কাৰণে উলিয়াব লাগিব হৈ গ'ল এতিয়া তোমালোকক মই অলৰেডি কোৱা আছে বস্তুটো কেনেকৈ কৰিম চাবাচোন তোমালোকে এইখিনিলৈকে নোট কৰি লোৱা তোমালোকক মই অলৰেডি কোৱা আছে কছ এক্স ইকুৱেল টু যদি জিৰ' হয় সেইটো কাৰণে কৈছোঁ ডিছক্ৰিপশ্যনত লিংক আছে চাই লোৱা লাষ্টৰ ক্লাছকেইটা কছ এক্স ইকুৱেল টু যদি জিৰ' হয় এক্স কিমান হয় টু এন প্লাছ ওৱান পাই বাই টু পালা দেয়াৰফৰ ইয়াত কিমান আছে কছ টু এক্স ইকুৱেল টু জিৰ' দেয়াৰফৰ কিমান হ'ব ইয়াত এক্স আছিলে সেইটো কাৰণে এক্স ইকুৱেল টু এইটো হয় ইয়াত টু এক্স আছে চ' টু এক্স ইকুৱেল টু টু এন প্লাছ ওৱান পাই বাই টু য'ত এন বিলংছ টু জেড হয় দেয়াৰফৰ এক্স কিমান হ'ব টু টু ইয়াত অলপ গুচি যাব মানে টু এন প্লাছ ওৱান পাই বাই ফ'ৰ এন বিলংছ টু জেড হৈ গ'ল
এটা এটা সলিউশন উলাল আর এটা উলিব লাগে cos x equal to half হৰ কাৰণে অর cos x equal to half cos x equal to half মানে কিমান হয় cos কিমান ডিগ্ৰী কৰিলে half হয় কিমান ডিগ্ৰী 60 ডিগ্ৰী কৰিলে half হয় 60 ডিগ্ৰী মানে পাই বাই 3 সো লিখি দিলো পাই বাই 3 হগল এতিয়া আমি কি হয় জানিছিলো cos x equal to cos y হলে কি আছিল ফৰ্মুলাটো অল ভাগত যে ডিসকাস কৰি আছিলো এটোৱে ইয়াত ইউজ কৰি দিয়া কি হ'ব ফার্স্ট লিখি লবা হেয়ার y equal to pi by 3 সো when cos x equal to cos y x কিমান আছিল 2n pi plus minus y n belongs to z ইয়াত ইয়াত আমি কি পালো y equal to pi by 3 therefore x কিমান হ'ব 2n pi plus minus y জায়গাত pi by 3 n belongs to z সো আমি দুটা সলিউশন পালো এটা এটো এটা এটো হগল এটো অ্যানসার আই হোপ তোমালোক কনসেপ্ট ভালকে ক্লিয়ার হল ঠিক আছে সো বাকি বিলাক কোয়েশ্চন তোমালোক নিজে কৰিব পাৰিবা ইয়াৰ মই তোমালোক বেসিক গুটেখিনি ক্লিয়ার কৰি দিছো